প্ৰতিটো বিষয়ত প্ৰতিক্ৰিয়া দিব লাগে বুলি আমি হয়তো উচিত নহয় বা ক'বও নালাগে। কাৰ্যকৰ্তা কাম কৰি থাকোঁতে পোৱা নোপোৱাৰ বেদনা বহুত থাকে। কোনোবাই পায়ো অসন্তুষ্ট, কোনোবাই নাপায়ো অসন্তুষ্ট। কিছুমান মানুহে দলৰ পদবী পাইছে, দলৰ মানে নেতৃত্ব ছাড়া চৰকাৰৰ মানে কোনোবাই হয়তো চৰকাৰী দায়িত্ব পাইছে, তাৰপিছতো যদি তেওঁলোকে এই ধৰণৰ কথা বক্তব্য বা বৈঠক আয়োজন কৰে, গতিকে এইখিনি হয়তো ক'ৰবাত কিবা এটা কমিউনিকেশ্যন গেপ আছে, এইখিনি আমি আমাৰ দলৰ মজিয়াত আমি আলোচনা কৰি ঠিক কৰি লওঁ। এইবিলাক মানে দলৰ যিকোনো কথাৰে প্ৰতিক্ৰিয়া দলৰ মজিয়াত দিব লাগে, দলৰ মজিয়াত দিলে তাৰ এটা সমাধান সূত্ৰ ওলাব। গতিকে মই সেইটোৱে আশা কৰিম, কাৰোবাৰ কিবা ক'ব লগা থাকিলে দলৰ মজিয়াত সেইখনে উপযুক্ত মঞ্চ, উপযুক্ত মঞ্চত উপযুক্তভাৱে তেওঁলোকৰ মনৰ কথাখিনি আগন্তুক দিনত তেওঁলোকে উপস্থাপন কৰাৰ বাবে শিকক। কালিতো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে তিনি গগৈৰ এজন গগৈ মাত্ৰ MLA, এজন গগৈ হাৰা MLA, হয়নে নহয়? আৰু এজন গগৈৰ এতিয়া সমষ্টিয়ে নাইকিয়া হ'ল। গতিকে তিনি গগৈৰ লগত আমি ৰাষ্ট্ৰবাদী, অসমক ভাল পোৱা, দেশক ভাল পোৱা 1,00,000 গগৈক আমি খাৰা কৰি দিব পাৰোঁ, হয়নে নহয়? 1,00,000 গগৈ বা তাতকৈ বেছি গগৈ আমাৰ লগত আছে, চৰকাৰৰ লগত আছে। গতিকে ইয়াক লৈ পেলাই বিতৰ্ক কৰি লাভ নাই, কাৰণ এইবিলাক কথা প্ৰতিক্ৰিয়া তেওঁলোকে ভাল পায়। এইবিলাক কথা ক'লে তেওঁলোকৰ মনত আনন্দ হয়। কালি কোনোবা কোনোবা কৈছে, সংবাদ মাধ্যমতো কোনোবা কোনোবা কৈছে যে তিনিজন গগৈ 1,00,000 হোৱা ফটোখন দেখি BJPৰ মানে থৰকাচুটি হেৰাইছে। BJP আজি অসম ভাৰতবৰ্ষৰ সৰ্ববৃহৎ দল, পঞ্চায়তৰ পৰা পাৰ্লিয়ামেণ্টলৈকে সকলোতে BJP, আৰু ৰাইজৰ হকে কাম কৰি আছোঁ। গতিকে ৰাইজ যেতিয়ালৈকে দলৰ লগত আছে, BJPক সমৰ্থন কৰি আছে, তেতিয়ালৈকে আমাৰ না থৰকাচুটি হেৰাইছে, না শংকা, না কিবা ভয়, না অন্য কিবা দিশ আছে। গতিকে আমি ৰাইজৰ হৈ কাম কৰি আছোঁ, ৰাইজৰে কাম কৰি যাম। তিনি গগৈৰ ফটোখনে হয়তো এটা সংবাদ মাধ্যমৰ শিৰোনামহে দখল কৰিছে, তাত বাদে বেলেগ ইয়াৰ মানে ভৱিষ্যতত কোনো ইয়াৰ প্ৰভাৱ তিল মাত্ৰও নপৰে। প্ৰতিটো বিষয়ত প্ৰতিক্ৰিয়া দিব লাগে বুলি আমি হয়তো উচিত নহয় বা ক'বও নালাগে। কাৰ্যকৰ্তা কাম কৰি থাকোঁতে পোৱা নোপোৱাৰ বেদনা বহুত থাকে। কোনোবাই পায়ো অসন্তুষ্ট, কোনোবাই নাপায়ো অসন্তুষ্ট। কিছুমান মানুহে দলৰ পদবী পাইছে, দলৰ মানে নেতৃত্ব ছাড়া চৰকাৰৰ মানে কোনোবাই হয়তো চৰকাৰী দায়িত্ব পাইছে, তাৰপিছতো যদি তেওঁলোকে এই ধৰণৰ কথা বক্তব্য বা বৈঠক আয়োজন কৰে, গতিকে এইখিনি হয়তো ক'ৰবাত কিবা এটা কমিউনিকেশ্যন গেপ আছে, এইখিনি আমি আমাৰ দলৰ মজিয়াত আমি আলোচনা কৰি ঠিক কৰি লওঁ। এইবিলাক মানে দলৰ যিকোনো কথাৰে প্ৰতিক্ৰিয়া দলৰ মজিয়াত দিব লাগে, দলৰ মজিয়াত দিলে তাৰ এটা সমাধান সূত্ৰ ওলাব। গতিকে মই সেইটোৱে আশা কৰিম, কাৰোবাৰ কিবা ক'ব লগা থাকিলে দলৰ মজিয়াত সেইখনে উপযুক্ত মঞ্চ, উপযুক্ত মঞ্চত উপযুক্তভাৱে তেওঁলোকৰ মনৰ কথাখিনি আগন্তুক দিনত তেওঁলোকে উপস্থাপন কৰাৰ বাবে শিকক। কালিতো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে তিনি গগৈৰ এজন গগৈ মাত্ৰ MLA, এজন গগৈ হাৰা MLA, হয়নে নহয়? আৰু এজন গগৈৰ এতিয়া সমষ্টিয়ে নাইকিয়া হ'ল। গতিকে তিনি গগৈৰ লগত আমি ৰাষ্ট্ৰবাদী, অসমক ভাল পোৱা, দেশক ভাল পোৱা 1,00,000 গগৈক আমি খাৰা কৰি দিব পাৰোঁ, হয়নে নহয়? 1,00,000 গগৈ বা তাতকৈ বেছি গগৈ আমাৰ লগত আছে, চৰকাৰৰ লগত আছে। গতিকে ইয়াক লৈ পেলাই বিতৰ্ক কৰি লাভ নাই, কাৰণ এইবিলাক কথা প্ৰতিক্ৰিয়া তেওঁলোকে ভাল পায়। এইবিলাক কথা ক'লে তেওঁলোকৰ মনত আনন্দ হয়। কালি কোনোবা কোনোবা কৈছে, সংবাদ মাধ্যমতো কোনোবা কোনোবা কৈছে যে তিনিজন গগৈ 1,00,000 হোৱা ফটোখন দেখি BJPৰ মানে থৰকাচুটি হেৰাইছে। BJP আজি অসম ভাৰতবৰ্ষৰ সৰ্ববৃহৎ দল, পঞ্চায়তৰ পৰা পাৰ্লিয়ামেণ্টলৈকে সকলোতে BJP, আৰু ৰাইজৰ হকে কাম কৰি আছোঁ। গতিকে ৰাইজ যেতিয়ালৈকে দলৰ লগত আছে, BJPক সমৰ্থন কৰি আছে, তেতিয়ালৈকে আমাৰ না থৰকাচুটি হেৰাইছে, না শংকা, না কিবা ভয়, না অন্য কিবা দিশ আছে। গতিকে আমি ৰাইজৰ হৈ কাম কৰি আছোঁ, ৰাইজৰে কাম কৰি যাম। তিনি গগৈৰ ফটোখনে হয়তো এটা সংবাদ মাধ্যমৰ শিৰোনামহে দখল কৰিছে, তাত বাদে বেলেগ ইয়াৰ মানে ভৱিষ্যতত কোনো ইয়াৰ প্ৰভাৱ তিল মাত্ৰও নপৰে।